আশা কৰোঁ আপোনালোকৰ ভালে আজি মই বেলপাতৰ বিভিন্ন ঔষধি গুণ সম্পৰ্কে এই ভিডিঅ'ৰ যোগেদি শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ মোৰ নাম আব্দুল মতিন আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল এনি হুৱাৰ মতিন আহক প্ৰথমে আমি বেলপাত চিনাকি হৈ লওঁ বেলপাত এইটো বেলপাত আপোনালোকে চবেই চিনি পায় বেলপাত এই বেলপাতৰ বিভিন্ন উপকাৰিতাৰ বিষয়ে মই এতিয়া ক'বলৈ গৈ আছোঁ প্ৰথম চাওক বেলপাতটো আমাৰ শিৱ পূজাত ব্যৱহাৰ কৰা হয় ঠিক আছে ইয়াৰ উপৰিও আপোনাৰ বেলপাতৰ বিভিন্ন ধৰণৰ ঔষধি গুণ আছে সেই ঔষধি গুণ সম্পৰ্কে এতিয়া বিতংভাৱে আলোচনা কৰিবলৈ গৈ আছোঁ আজি বেলপাতেৰে চাৰিটা তেনেকুৱা চাৰিটা ৰোগ নিৰাময়ৰ কথা মই ক'বলৈ গৈ আছোঁ প্ৰথম এক নম্বৰত চাওক কাণৰ বিষ কাণৰ বিষটো আমাৰ সৰুৰ পৰা ডাঙৰৰ যিকোনো মানুহৰ যিকোনো মানুহৰ যদি কাণৰ বিষ হয় সেই কাণৰ বিষত আপুনি বেলপাতবিধ ব্যৱহাৰ কৰি উপশম পাব পাৰে কাণৰ বিষ কেতিয়াবা আমাৰ হৈ যায় বিভিন্ন কাৰণত হয় কাণৰ বিষ তেনেকুৱা ধৰক আপোনাৰ জ্বৰ চৰ্দি হ'লেও কাণৰ বিষ হয় বা কেতিয়াবা কাণখন আমাৰ শুকাই গ'লে ভিতৰত কাণখন খৰখৰীয়া হৈ যায় তেতিয়াও আমাৰ কাণৰ বিষ হয় এনেকুৱা বিভিন্ন কাৰণত হোৱা কাণৰ বিষৰ বিষয়ে মই ক'বলৈ গৈ আছোঁ সেই কাণৰ বিষ কাণৰ বিষ তেতিয়া বিভিন্ন কাৰণত কাণৰ বিষ হ'ব পাৰে সেই কাণৰ বিষটো আপুনি নিৰাময়ৰ কাৰণে বেলপাত ব্যৱহাৰ কৰিব পাৰে তেতিয়া বেলপাতটো আপুনি কেনেকৈ ব্যৱহাৰ কৰিব জানো আহক মোৰ মনত আছে সৰু থাকোঁতে মোৰ যেতিয়া কাণ বিষ খাইছিল আইতাই তেনেকুৱা বেলপাতৰ ৰেমেডিজ ব্যৱহাৰ কৰি মোৰ কাণৰ বিষ ভাল কৰিছিল সেয়ে আজি মই আপোনালোককো এই বিষয়ে ক'বলৈ গৈ আছোঁ আপুনি কি কৰিব এই বেলপাত অলপমান বেলপাত ল'ব তাত আপুনি কি কৰিব পানী ল'ব এক লিটাৰমান বা দুই লিটাৰমান পানী ল'ব লৈ পেলাই সেই বেলপাতখিনি সেই পানীত দি লৈ পেলাই উতলাব যেতিয়া পানীখিনি পূৰা উতলি ভাপ ওলাব তেতিয়া সেই ভাপটো আপুনি জোঙা টাইপ কিবা পাত্ৰত লৈ পেলাই কাণৰ ভিতৰত সেই ভাপটো আপুনি দি থাকিব এনেকৈ কাণৰ ভিতৰত সেই ভাৱটো যাবলৈ দিব এনেকৈ এতিয়া আপোনাৰ ভাপ লৈ থাকিব অলপ সময় ল'ব তেতিয়া আপুনি দেখিব লাহে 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 আপোনাৰ কাণৰ বিষটো কমি গৈ আছে আহক এতিয়া বেলপাতৰ আৰু এটা ঔষধি গুণ সম্পৰ্কে আলোচনা কৰোঁ আমি নিমখীয়া খাদ্য বা তেনেকুৱা নিমখ জাতীয় খাদ্য খাওঁ খাওঁতেও আমাৰ মুখত কেতিয়াবা কি হয় বাকলি গুচি যায় বা মুখত ঘাঁহ লাগে সৰু সুৰাক এটা সংক্ৰমণজনিত বেমাৰ হৈ যায় বা আমাৰ এটা ইনফেকশ্যন টাইপ হৈ যায় এনেকুৱা মুখৰ ঘাঁহৰ পৰা আপুনি ভাল ফল পাবৰ কাৰণে বেলপাত ব্যৱহাৰ কৰিব পাৰে এই বেলপাতবিধ কেনেকৈ ব্যৱহাৰ কৰিব আহক আমি ভালকৈ জানি লওঁ আপুনি কি কৰিব চাৰি পাঁচখিলা বেলপাত ল'ব ঠিক আছে চাৰি পাঁচখিলা বেলপাত ল'ব তাৰ লগত আপুনি ধনিয়া পাত ল'ব ধনিয়া পাতো আপুনি তেনেকৈ দুই তিনিটা ধনিয়া গছৰ পাত ল'ব দুই তিনিটা গছৰ যিমানখিনি পাত হ'ব সিমানখিনি পাত ল'ব আৰু চাৰি পাঁচখিলামান বেলপাত ল'ব লৈ পেলাই সেইকেইটা আপুনি ভালকৈ পিচি ল'ব যিটো কাৰ নিচিনা পিচি লৈ পেলাই আপুনি তেনেকৈ এইটো মুখত লৈ পেলাই খাই থাকক এনেকৈ আপুনি দুদিনমান খাওক চাব আপোনাৰ মুখৰ ঘাঁহ নাইকিয়া হৈ গৈছে বেলপাতৰ আঁৰ এটা তেনেকুৱা ঔষধি গুণৰ কথা কৈ আছোঁ সেইটো ধৰক আপোনাৰ কেতিয়াবা চাব কেতিয়াবা নহয় আমাৰ প্ৰায় হয় গৰম দিন আহি আছে বা গৰম দিনত আমাৰ কি হয় গৰম দিনত আপোনাৰ সংক্ৰমণজনিত কাৰণত কেতিয়াবা আমাৰ গৰম দিনত চকুৰ বেমাৰ হয় এই চকুৰ বেমাৰটো এনেকুৱা হয় আপোনাৰ চকুবিলাক খজুৱায় তেনেকুৱা চকুৰ খজুৱতিৰ পৰা আপুনি এই বেলপাতৰ যোগেদি ভাল ফল আশা কৰিব পাৰে ইমান বেলপাত লৈ লওক বেলপাত লৈ পেলাই সেই বেলপাতখিনি ভালকৈ পিচি লওক বা তেনেকুৱা আপুনি খুন্দি খুন্দি একদম পূৰা লোপথপীয়া কৰি লওক লৈ পেলাই তাৰ পৰা আপুনি এনেকৈ চেপি পেলাই ৰস উলিয়াওক আপুনি ৰস উলিয়াই লৈ পেলাই সেই ৰসটো আপুনি যিমান পাৰে ফিল্টাৰিং কৰক মানে বুজি পালে নে ফিল্টাৰিং ধৰক আপুনি চেকি লওক এবাৰ চেকিলে আৰু তাৰ ঘন কাপোৰটো চেকিলে তাতকৈ আৰু ঘন কাপোৰটো চেকিলে এনেকৈ চেকি চেকি আপুনি ত্ৰিপল ফ'ৰ বা চাৰিবাৰ তাৰ পাঁচবাৰ কেনেকৈ আপুনি ফিল্টাৰ কৰি লওক ফিল্টাৰ কৰি লৈ পেলাই তেতিয়া মানে শেহতীয়া যদি ফিল্টাৰত ওলাব একেবাৰে ধৰক আপোনাৰ যিটো কোনো গুৰি গাড়ী নাথাকিব বেলপাতত বেলপাতৰ সেই ৰসটো সেই ৰসটো আপুনি কি কৰিব চকুত দি দিয়ক এনেকৈ আপুনি কেইবাৰমান দিয়ক ব্যৱহাৰ কৰক আপোনাৰ চকুৰ তেনেকুৱা সংক্ৰমণজনিত যিটো ৰোগ বা যিটো চকুৰ খচখচনি বা চকুৰ খজুৱতি সেইটো আপোনাৰ নাইকিয়া হৈ যাব আহক বেলপাতৰ আৰু এটা গুণ সম্পৰ্কে আলোচনা কৰোঁ ধৰক আপোনাৰ গেছ পাম্প হৈছে যদি গেছ পাম্প হয় মানে অভাৰ গেছ হৈ গৈছে তেতিয়া আপুনি এই বেলপাত ব্যৱহাৰ কৰি তেনেকুৱা গেছৰ পৰা ভাল ফল আশা কৰিব পাৰে আপুনি কি কৰিব যদি আপোনাৰ গেছ হৈছে চাওক বিভিন্ন কাৰণত আমাৰ গেছ হয় কেতিয়াবা বেছি খাদ্য খাই দিলে বা কিবা খাদ্যত গৰমেল হৈছে তেতিয়াও আমাৰ গেছ হৈ যায় এনেকুৱা বিভিন্ন কাৰণত যদি আপোনাৰ গেছ হয় আমাৰ গেছ পাম্প হয় আৰু গেছ পাম্পটো এতিয়া আজিকালি আমাৰ প্ৰত্যেকৰে মানে এটা ডাঙৰ বেমাৰ হৈ পৰিছে গেছ নথকা মানুহ নাই চবৰে বেছিভাগ মানুহৰে গেছ থাকে গেছ পেটত হয়েই আৰু সেই গেছৰ পৰা আপুনি উপশম পাবলৈ এই বেলপাতবিধ ব্যৱহাৰ কৰিব পাৰে কেনেকৈ ব্যৱহাৰ কৰিব জানি লওক আপুনি ঠিক তেনেকৈ ধৰক ডাঙৰ হ'লে অলপ বেছি ল'ব আৰু সৰু হ'লেও কমাই ল'ব পোন্ধৰ বিছ খেলামান বেলপাত লওক তাত আপুনি দুটামান জালুক লওক অকণমান নিমখ লওক লৈ পেলাই হাফ লিটাৰ বা এক লিটাৰ যিমানখিনি আপুনি খাব পাৰিব যদি এক লিটাৰ লৈছে এক লিটাৰ পানীত আপুনি সেই বেলপাতখিনি আৰু অকণমান নিমখ আৰু সেই জালুক দুটা দি পেলাই জালুক দি লৈ পেলাই আপুনি ভালকৈ উতলাব দিয়ক উতলি উতলি শুকাই শুকাই যেতিয়া পানীখিনি কমি আধা হ'ব মানে যিমানখিনি আপুনি খাব পাৰিব তেনেকুৱা কৰিব নাহোঁতে আপুনি সেই পানীখিনি নমাই আনি পেলাই চেকি লৈ পেলাই সেই পানীখিনি খাই দিয়ক চাব আপোনাৰ গেছ নাইকিয়া হৈ গৈছে যিকেইটা উপচাৰৰ কথা বা উপকৰণৰ কথা আপোনালোকক কৈছোঁ এই উপকৰণকেইটা আপোনালোকে ব্যৱহাৰ প্ৰথম অৱস্থাত কৰক যদি আপোনালোকে ইয়াৰ পৰা যিখিনি ফল পাইছে পাইছে যদি আপোনালোকৰ বেছি হৈছে নিশ্চয় আপোনালোকে ডক্টৰৰ পৰামৰ্শ লোৱাটো অতি প্ৰয়োজন আশা কৰোঁ আজিৰ এই ভিডিঅ'ৰ যোগেদি মই আপোনালোকক বেলপাতৰ ঔষধি গুণৰ কথা অলপ হ'লেও বুজাব পাৰিছোঁ সুখত থাকক ভালে থাকক আকৌ লগ পাম পৰৱৰ্তী ভিডিঅ'ত নতুন টপিকছত এতিয়ালৈকে আহিলোঁ ধন্যবাদ